নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, লগতে মোৰ আই মাতৃসকল, কেনে আছে আপোনালোক? আজি আমি কথা পাতিম ছালৰ এলাৰ্জি ভাল কৰা কেইটামান ঘৰুৱা উপায়ৰ বিষয়ে। তাৰ আগতে আমি জানিম যে ছালৰ এলাৰ্জি হয় কিয়, তাৰ কাৰণ লক্ষণ আৰু কি কি ঘৰুৱা উপায় কৰিব লাগে তাৰ বিষয়ে আজি এই ভিডিঅ'টিত মই আপোনালোকৰ ওচৰত কথা পাতিম। এটা ভিডিঅ' মই অলৰেডি বনাইছোঁ যিটো চকুৰ এলাৰ্জিৰ ওপৰত। আজি এই ভিডিঅ'টিত মই ছালৰ এলাৰ্জিৰ ওপৰত ভিডিঅ'টো বনাইছোঁ। ছাল বহুত কোমল হয়, কেতিয়াবা খোৱা খাদ্যৰ বাবে আমাৰ যেনেকৈ আমাৰ স্কিনত এলাৰ্জি হয় বা ছালত এলাৰ্জি হয় বা কিছুমান চাবোনৰ কাৰণেও এলাৰ্জি হয় বা কিছুমান ঔষধৰ কাৰণে বা কস্মেটিক প্ৰডাক্টৰ কাৰণে বা পাৰফিউমৰ কাৰণে আমাৰ ছালৰ এলাৰ্জি হয়। ছালৰ এলাৰ্জি সময়ৰ লগে লগে ভাল হয়, কিন্তু কেতিয়াবা ছালৰ এলাৰ্জিৰ কাৰণে কিছুমান উপায় কৰিব লাগে, নহ'লে এলাৰ্জি ভাল নহয়। আহক আজি আমি এই ভিডিঅ'টিত সেই এলাৰ্জিৰ বিষয়ে কথা পাতোঁ। আমি প্ৰথমতে জানিম এলাৰ্জি হোৱাৰ কাৰণ। বায়ু প্ৰদূষণ হ'লে এলাৰ্জি হয়, কেতিয়াবা বায়ু প্ৰদূষণ হ'লে এলাৰ্জি হয়। দ্বিতীয়তে শৰীৰত টিটো বনোৱাৰ বাবে বহুত পুৰুষ বা মহিলাসকলে হাতত বা শৰীৰত টিটো বনায় যাৰ বাবে এলাৰ্জিও হয়। তৃতীয়তে এনেকুৱা খাদ্য যি আমাক চুট কৰা নাই, কিছুমান খাদ্য খালেও আমাৰ এলাৰ্জি হয়, যেনেকৈ বেগেনা, এইবোৰ খাদ্য খালে এলাৰ্জি হয়। সকলো খাদ্য সকলো বন্ধু বান্ধৱী খালে চুট নকৰে। চতুৰ্থতে ওচৰে পাঁজৰে লেতেৰা হ'লে, কিছুমান ঠাই যদি লেতেৰাও হৈ থাকে বা কিছুমানৰ লেতেৰাৰ কাৰণেও এলাৰ্জি হয়। পঞ্চমতে কিছুমান বিউটি প্ৰডাক্টৰ কাৰণে, কেতিয়াবা আমি কিছুমান বিউটি প্ৰডাক্ট ইউজ কৰোঁ যাৰ বাবে আমাৰ স্কিন চুট নকৰে, যাৰ বাবে আমাৰ এলাৰ্জি হয়। ষষ্ঠতে কিছুমান ঔষধৰ ছাইড এফেক্টৰ কাৰণে, কিছুমান ঔষধ ডেড ফেল থাকে, এনেকুৱা ঔষধ খালেও আমাৰ এলাৰ্জি হয়। সপ্তমতে ড্ৰাই স্কিন হোৱা, কিছুমান বন্ধু বান্ধৱীসকলৰ ড্ৰাই স্কিন হয়, ড্ৰাই স্কিন হ'লেও এলাৰ্জি হয়। অষ্টমতে কীট পতংগই প্ৰস্ৰাৱ কৰিলে, কেতিয়াবা আমাৰ শৰীৰত কীট পতংগই প্ৰস্ৰাৱ কৰে, এনেকুৱা হ'লেও আমাৰ স্কিনৰ এলাৰ্জি হয়। নৱমতে কিছুমান চাবোনৰ বাবে, কিছুমান এনেকুৱা চাবোন আছে যি ইউজ কৰিলে আমাক চুট নকৰে যাৰ বাবে এলাৰ্জি হয়। অলপ আগতে জানিলোঁ আমি এলাৰ্জি হোৱাৰ কাৰণ, এতিয়া আমি জানিম এলাৰ্জিৰ লক্ষণৰ বিষয়ে, কি কি লক্ষণ হয় এলাৰ্জিৰ। এক নম্বৰতে ছালৰ ৰং সলনি হ'লে, কেতিয়াবা আমাৰ ছালৰ ৰং সলনি হয়, এনেকুৱা হ'লেও এইটো এটা এলাৰ্জিৰ লক্ষণ। দ্বিতীয়তে ছাল ৰঙা পৰিলে, কেতিয়াবা কিছুমান বন্ধু বান্ধৱীসকলৰ ছাল ৰঙা পৰে, এনেকুৱা হ'লেও এইটো এটা এলাৰ্জিৰ লক্ষণ। তৃতীয়তে বেছিকৈ খৰখজুৱতি হোৱা, কিছুমান বন্ধু বান্ধৱীসকলে কেতিয়াবা খৰখজুৱতি নন ষ্টপ হৈ থাকে, একেৰাহে হৈ থাকে, এনেকুৱা হ'লেও এটা ৰঙা দাগ পৰে, সেইটো এটা এলাৰ্জিৰ লক্ষণ। চতুৰ্থতে ছালত গুটি গুটি ওলোৱা, কেতিয়াবা আমাৰ ছালত বা স্কিনত গুটি গুটি ওলায়, এইটো এটা এলাৰ্জিৰ লক্ষণ। পঞ্চমতে ছালৰ জ্বলন অনুভৱ হওঁতে, কেতিয়াবা আমাৰ স্কিন খোজাই থাকিলে এটা জ্বলনৰ অনুভৱ হয়, লগতে ৰঙাও দাগ পৰে, এইটো এটা এলাৰ্জিৰ লক্ষণ। অলপ আগতে আমি জানিলোঁ এলাৰ্জিৰ লক্ষণ আৰু কাৰণৰ বিষয়ে, এতিয়া আমি জানিম কিছুমান ঘৰুৱা উপায়ৰ বিষয়ে যাৰ সহায়ত আপোনালোকৰ এলাৰ্জি আপোনালোকে 2 মিনিটতে ভাল কৰিব পাৰিব। আহক তেনেহ'লে বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টি আমি আৰম্ভ কৰোঁ। এক নম্বৰতে নাৰিকল তেল। নাৰিকল তেলত এণ্টি বেক্টেৰিয়েল গুণ থাকে, ই স্কিনৰ কাৰণে অতি লাভদায়ক। এলাৰ্জিত নাৰিকল তেল কুহুমীয়া গৰম কৰি ছালত লগাব লাগে, আপোনালোকে ৰাতি শোৱাৰ আগতে শৰীৰত লগাই শুব পাৰে। এনেকুৱা কৰিলে চাব আপোনালোকৰ যি এলাৰ্জি হৈছে, আপোনালোকৰ এলাৰ্জি একেবাৰে ভাল হ'ব। দ্বিতীয়তে অলিভ অইল তেল, যিসকল বন্ধু বান্ধৱীসকলৰ ছালৰ এলাৰ্জি হয় বা খৰখজুৱতি হয়, সেই বন্ধু বান্ধৱীসকলে অলিভ অইল তেল লগাব লাগে। এই তেল লগালে আপোনালোকৰ যদি এলাৰ্জি হয় আপোনালোকৰ লগালগ ভাল হৈ যাব। তৃতীয়তে পানী বেছিকৈ খাব লাগে, যিসকল বন্ধু বান্ধৱীসকলে বেছিকৈ পানী খায় সেই বন্ধু বান্ধৱীসকলৰ এলাৰ্জি কেতিয়াও নহয়, সেইকাৰণে বেছি পানী খাব লাগে, কাৰণ শৰীৰৰ ভিতৰত লেতেৰা যি হয় সেই প্ৰস্ৰাৱৰ লগত ওলাই যায়, সেইকাৰণে বেছি পানী খাব লাগে। চতুৰ্থতে ৰাতিপুৱা সূৰ্য উদয় ৰ'দ ল'ব লাগে, ৰাতিপুৱা যেতিয়া বেলি ওলায়, বেলি ওলোৱাৰ সময়ৰ যোনটো ৰ'দ, সেই ৰ'দ গাত ল'ব লাগে, এই ৰ'দ গাত ল'লে এলাৰ্জিও নহয়। পঞ্চমতে নেমুৰ ৰস,
বন্ধু বান্ধৱীসকলৰ ছালৰ এলাৰ্জি হৈছে, সেই বন্ধু বান্ধৱীসকলে নেমুৰ ৰস য'ত য'ত এলাৰ্জি হৈছে তাত ভালদৰে কটনেৰে লগাই ল'ব লাগে। এনেকুৱা কৰিলেও যি ছালৰ এলাৰ্জি আপোনালোকৰ ভাল হ'ব। ষষ্ঠতে এল'ভেৰা, যাক ঘৃতকুমাৰী বুলি কোৱা হয়। এল'ভেৰাত ভিটামিন এ আৰু ভিটামিন চি থাকে, যিয়ে ছালৰ যিটো লেতেৰা সেই লেতেৰা ওলাই বাহিৰ কৰি দিয়ে। আপোনালোকে এল'ভেৰাৰ যিটো বীজলীয় অংশ সেই অংশখিনি আপোনালোকৰ যিখিনি ঠাইত এলাৰ্জি হৈছে আপোনালোকে ভালদৰে লগাই দিব। এনেকুৱা কৰিলে চাব আপোনালোকৰ যিখিনি ঠাইত আপোনালোকৰ এলাৰ্জি হয় আপোনালোকে তাত ঠাণ্ডাও পাব, লগতে আপোনালোকৰ এলাৰ্জি লগালগ ভাল হৈ যাব। সপ্তমতে তুলসী পাত আৰু নহৰু। যি বন্ধু বান্ধৱীসকলৰ এলাৰ্জি হয় সেই বন্ধু বান্ধৱীসকলে অলপমান তুলসী পাত 4-5টামান তুলসী পাত ল'ব, 2 ফুটমান নহৰু ল'ব। তাৰপিছত আপোনালোকে খুন্দি এটা পেষ্ট বনাই আপোনালোকৰ যিখিনি ঠাইত এলাৰ্জি হৈছে আপোনালোকে সেইখিনি ঠাইত লগাই দিব। এনেকুৱা কৰিলেও চাব আপোনালোকৰ এলাৰ্জি আপোনালোকৰ দুদিনতে ভাল হ'ব। অষ্টমতে পকা অমিতা। যিসকল বন্ধু বান্ধৱীসকলৰ স্কিনৰ এলাৰ্জি হয় সেই বন্ধু বান্ধৱীসকলে পকা অমিতা ব্যৱহাৰ কৰিব পাৰে। আপোনালোকে পকা অমিতা ল'ব, লৈ আপোনালোকৰ যিখিনি ঠাইত আপোনালোকৰ এলাৰ্জি হৈছে সেইখিনি ঠাইত আপোনালোকে লগাই দিব। চাব এনেকুৱা কৰিলেও আপোনালোকৰ এলাৰ্জি আপোনালোকৰ একেবাৰে ভাল হ'ব। নৱমতে খোৱা কপোৰ আৰু নাৰিকল তেল। আপোনালোকে অলপমান নাৰিকল তেল ল'ব, তাত আপোনালোকে খোৱা কপোৰ মিহলাব। তাৰপিছত আপোনালোকে তাৰে এটা পেষ্ট বনাই আপোনালোকৰ যিখিনি ঠাইত আপোনালোকৰ স্কিনৰ এলাৰ্জি হৈছে সেইখিনি তাত আপোনালোকে ভালদৰে কটনেৰে লগাব পাৰে বা হাতেৰে লগাব পাৰে। এনেকুৱা কৰিলেও চাব আপোনালোকৰ যি এলাৰ্জি হৈছে আপোনালোকৰ ভাল হ'ব। দশমতে ফিটকেৰি আৰু মৌৰ ৰস। আপোনালোকে অলপমান ফিটকেৰি খুন্দি ল'ব, তাত আপোনালোকে মৌৰ ৰস অলপমান মিহলাব। তাৰপিছত আপোনালোকে কটনৰ সহায়েৰে যিখিনি ঠাইত আপোনালোকৰ এলাৰ্জি হৈছে আপোনালোকে ভালদৰে লগাই ল'ব। এনেকুৱা কৰিলেও চাব আপোনালোকৰ যি এলাৰ্জি হৈছে আপোনালোকৰ ভাল হ'ব। 11 নম্বৰতে নিমৰ পাত। নিমৰ বন ঔষধি বুলিও কোৱা হয়, আপোনালোকে জানে। ছালৰ এলাৰ্জিৰ কাৰণে নিমৰ পাত অতি উপকাৰী। আপোনালোকে নিমৰ পাতৰ পানীৰে গা ধুবও পাৰে বা আপোনালোকে নিমৰ পাতৰ আপোনালোকে খুন্দি এটা পেষ্ট বনাই যিখিনি ঠাইত আপোনালোকৰ এলাৰ্জি হৈছে ছালৰ এলাৰ্জি হৈছে আপোনালোকে তাত লগাব পাৰে বা আপোনালোকে নিমৰ পানীৰে আপোনালোকে গা ধুব পাৰে। এনেকুৱা কৰিলে আপোনালোকৰ যি এলাৰ্জি আপোনালোকৰ ভাল হ'ব। এয়া আছিলে ছালৰ এলাৰ্জি ভাল কৰা কেইটামান ঘৰুৱা উপায় বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগিছে তেন্তে মোৰ চেনেলটো লাইক কৰিব, কাৰণ আপোনালোকে যেতিয়া মোৰ চেনেলটো লাইক কৰিব তেতিয়া মই মটিভেশ্যন পাম আগলৈ ভিডিঅ' বনাবৰ কাৰণে। লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব যাতে সকলো বন্ধু বান্ধৱীসকলে গম পায়। লগতে মোক কমেণ্ট কৰি জনাব মোৰ ভিডিঅ'বিলাক আপোনালোকক কেনেকুৱা লাগিছে বা আগলৈ কিবা বিষয়ে জানিব বিচাৰিছে তেন্তে মোক কমেণ্ট কৰি জনাব। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব মোৰ লগত জড়িত হ'বৰ কাৰণে আপোনালোকে, আৰু তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বেলখন দবাই দিব, তেতিয়াহে যেতিয়া মই ভিডিঅ' নতুন এটা আপলোড কৰিম আপোনালোকে প্ৰথমতে পাব। ধন্যবাদ।